নমস্কাৰ মই ঋতুস্মিন শর্মা হঠাৎ কিয় বহু লোকৰ অত্যাধিক হাৰত বিদ্যুতৰ বিল আহিছে এই বিষয়টোক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে চৰকাৰখন আৰু চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে যে ইয়াৰ কাৰণ বিচাৰিবলৈ তেওঁলোকে কমিটি গঠন কৰিব অৱগত চৰকাৰ বাধ্য হৈছে কমিটি গঠন কৰি বিদ্যুতৰ মাচুল বৃদ্ধি কাৰণ বিচাৰিব চৰকাৰে আৰু এই বিদ্যুতৰ অত্যাধিক বিলৰ মাচুল বৃদ্ধিক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে শক্তি মন্ত্ৰী নন্দিতা গাৰুচাই সন্ধিয়ালৈ এই কমিটি গঠন কৰিব চৰকাৰখনে আৰু সেই কমিটিয়ে কাৰণসমূহ ফহিয়াই চাব যে কিয় বিদ্যুতৰ বিল বেছি আহিছে হঠাৎ আজি অত্যাধিক মাচুল বৃদ্ধিক লৈ বিধানসভাৰ মজিয়াও উত্তাল হৈ পৰে বিৰোধীয়ে আনকি অধ্যক্ষগৰাকীক ঘেৰাও কৰে ৰাজপথত আন্দোলন কৰা হুংকাৰ দিছে বিৰোধীয়ে আমাৰ একাধিক মন্তব্য আছে মন্ত্ৰী নন্দিতা গাৰুচাৰ মন্তব্য আছে কিন্তু তাৰ পূৰ্বে সদনত এই মূল্য বৃদ্ধিক লৈ মাচুল বৃদ্ধিক লৈ কেনে পৰিৱেশৰ সৃষ্টি হৈছে দেখুৱাব খুজিছোঁ এ পি ডি চি এলে কাৰেণ্ট দিয়ে আৰু এ পি ডি চি এল প্ৰসংগতে কথাটো আৰু শেহতীয়াকৈ দেখা গৈছে যে এ পি ডি চি এলে অত্যাধিক বিদ্যুৎ মাচুল বৃদ্ধি কৰিছে আৰু সমগ্ৰ অসমব্যাপী ইয়াৰ এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কোনোবাই কাৰেণ্টৰ চাৰ্জ বৃদ্ধি হৈছে আশ্ৰাফুল হুছেইন অখিল গগৈ ৰকিবুল হুছেইন আদিয়ে সদনৰ মজিয়া উত্তাল কৰি তুলিছে আৰু কিয় হৈছে ইয়াৰ কমোৱাৰ কিবা ব্যৱস্থা অসমৰ ৰাইজৰ মাজত উমিউমি জ্বলি আছে এই খুব গোটেই ৰাইজে ছচিয়েল মিডিয়াত দেখা পাই আছে ছাৰ কি ধৰণে প্ৰতিক্ৰিয়া কৰিছে সংবাদ মাধ্যমতো প্ৰতিক্ৰিয়া হৈছে গতিকে বিদ্যুতৰ বিল হ্ৰাস কৰিব লাগিব এই কথাটো মন্ত্ৰী মহোদয়ে কি কয় আমাক জনাব ঠিক আছে অনাৰেবল মিনিষ্টাৰ In the question that you have asked for, it's a concern from the department, it's a concern to the people of Assam. Sir, ma'am, Ali Ahmed. Hoise na, supplementary hoise. It's a question award. It's a debate by in for 10 years, you'll give notice, no? Hoise, na, bohok, bohok. ৰিগাৰ্ডিং আপোনাৰ বেচিকেলি বিদ্যুৎ মাচুল আজি নালাগে পোৱা মতে দ্বিগুণতকৈ বেছি বিদ্যুৎ মাচুল কিয় বাঢ়িছে আমাৰ বিদ্যুৎ মাচুল তোলাকেইটাই কৈ আছে যে বিদ্যুৎ মাচুল বাঢ়িছে প্ৰডাকশ্যন বেছি হৈছে কিনিব লগাটো বেছি হৈছে বিদ্যুৎ বাঢ়িছে আমাৰ মন্ত্ৰী নন্দিতা গাৰুচাৰ মন্তব্য আছে অখিল গগৈৰ মন্তব্য আছে আশ্ৰাফুল হুছেইনৰ মন্তব্য আছে আমি একাধিক ক্ৰমে আপোনালোকক শুনাই যাব বিচাৰিছোঁ we are expecting as soon as it finishes it is possible lekin kyun ye aisa hua let us form a committee we will form a committee in the evening and then we'll sit koribo sarkare ei bikhoyto yar pisote okhil gogoy ki montobyo korise ami khunabo khojisu aji bahut bidhyak utthapon hobo aru ei bidhyakot eta mur pradhan bikoy hobo je samagra rajyor manuhok kene koi bidyutor bulere jalakala kara koise samagra ahomot আপোনালোকে মই আজি বিদ্যুৎ বিল কিছুমান লৈ আহিছোঁ আপোনালোকে দেখিবলৈ পাব আগতে যিটো 300 টকা আছিলে এতিয়া সেইটো গৈ 1100-1200 টকা হৈ গৈছে সাংঘাতিক ধৰণে বিদ্যুতৰ বিল বৃদ্ধি পাইছে
গৰিকে এটা ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু কে কাৰণে বিদ্যুতৰ এই বিদ্যুৎ বিভাগৰ এপিডিচিএলৰ এই উপদ্ৰৱ বন্ধ কৰিবৰ কাৰণে আমি সকলো চাওক আমি যিসকল নিম্নবিত্ত আৰু মধ্যবিত্ত মানুহ আছোঁ আৰু যদি যিসকলে সামাজিক মাধ্যম ব্যৱহাৰ কৰিছে বা যিসকলে ৰাইজৰ সৈতে সম্পৰ্ক আছে তে চৰকাৰৰ বৰমূৰীয়াসকলে নাজানিব কাৰণ তেওঁলোকৰ সম্পৰ্ক ৰাইজৰ সৈতে নাই বিদ্যুতৰ মাচুল ভয়ংকৰভাৱে বৃদ্ধি পাইছে যোৱাকালি এ পি ডি চি এলে এটা প্ৰেছ বিজ্ঞপ্তি বা ৰাইজলৈ এটা বিজ্ঞপ্তি জাৰি কৰিছে আৰু বিজ্ঞপ্তিটোত কোৱা হৈছে যে তেওঁলোকে স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই হয় স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে হোৱা নাই তেওঁলোকে যি অস্বাভাৱিক হাৰত দৰিদ্ৰ বিৰোধী যি বিল বৃদ্ধিৰ যি সিদ্ধান্ত লৈছিল আৰু সেই বিল বৃদ্ধিৰ সিদ্ধান্তই কাৰোবাৰ যদি আগতে 700 টকা আহিছিল আৰু সেয়া আজি ডাবললৈ পৰিৱৰ্তন হৈছে আৰু আমি আজি আমি আশা কৰিম মই এই বিষয়ে বিত্ত এই বিষয়ে ভক্তিমন্ত্ৰীকো ব্যক্তিগতভাৱে জনাইছোঁ যে এনেকুৱাকৈ বিদ্যুৎ মাচুল বৃদ্ধি হৈছে এইভাৱে অস্বাভাৱিক হাৰত অন্যান্য কি ঠাইত বৃদ্ধি কৰিছে এই বিষয়বিলাক এক্সামাইন কৰিব লাগে আৰু জনগণ ৰাজপথত ওলাই আহিব তেওঁলোকে যদি এই বিদ্যুৎ মাচুল নকমায় আমিও জনগণৰ সৈতে থাকি আমি জনগণক লৈ ৰাজপথত নামি নিশ্চিত থাকোঁ চাওক আমি যিসকল নিম্ন